Hey guys, this is Mili. আজি মই ক'ব বিচাৰিছোঁ SOSৰ বিষয়ে। SOSৰ ফুল মিনিং ছেভ আৱাৰ সোল নাইবা ছেভ আৱাৰ শ্বিপ। আছামিছৰ চিম্পুল ভাষাত বচাওক বুলি কয়। SOSক এমাৰ্জেঞ্চি সময়ত ব্যৱহাৰ কৰা হয়, যেনে আপুনি কোনোবা এটা জংঘলত সোমাই থাকিলে আৰু ওলাব নোৱাৰিলে, নাইবা আপোনাক কোনোবাই কিডনেপ কৰিছে, তেনেকুৱা সময়ত SOSক ব্যৱহাৰ কৰা হয়। আপোনাৰ নিজৰ হাতত থকা মোবাইল এটাই আপোনাৰ জীৱন বচাব পাৰে, তেনেহ'লে চিন্তাৰ কাৰণ নাই। বলক তেনেহ'লে SOSৰ ভিতৰত যাম। মোৰ ফোন হনৰ 99। আপোনাৰ ফোনটো যদি হনৰ 99 নহয়, তেনেহ'লে ছেটিঙত চাব। প্ৰথমতে SOSক ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ দেখুৱাব। তাৰপিছত এমাৰ্জেঞ্চি ছাৰ্ভিচ ডিজেবল কৰিব লাগিব। ডিজেবল কৰাৰ পিছত এমাৰ্জেঞ্চি কণ্টেক্টলৈ যাব আৰু এমাৰ্জেঞ্চি কণ্টেক্টত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত নিউ কণ্টেক্টত ক্লিক কৰিব আৰু নিউ কণ্টেক্টত ক্লিক কৰাৰ পিছত ইয়াত ৰিলেটিভ নাম্বাৰ এড কৰিব লাগিব, যিজনে আপোনাক বিপদৰ সময়ত সহায় কৰিব পাৰে। তাৰপিছত আকৌ বেক কৰি আহিব। বেক কৰাৰ পিছত ইয়াত SOS এলাৰ্ম টন ডিফল্ট কৰিও ৰাখিব পাৰা আৰু লগাবও পাৰা, আপোনাৰ ইচ্ছা। আৰু প্ৰাইভেচি ছেটিঙৰ প্ৰয়োজন নাই। তাৰপিছত অলপ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত এমাৰ্জেঞ্চি কল এলাৰ্ট আৰু এমাৰ্জেঞ্চি মেছেজ এলাৰ্ট এই দুয়োটাৰ পৰা এটা লগাব পাৰা আৰু লগাব মন গ'লে দুয়োটা লগাব পাৰিবা, আপোনাৰ ইচ্ছা। এমাৰ্জেঞ্চি কল এলাৰ্টটো লগালে যেতিয়া পাৱাৰ বটনক 3বাৰ প্ৰেছ কৰিব, কল যাব আপোনাৰ ৰিলেটিভ নাম্বাৰলৈ, আপুনি যিটো নাম্বাৰ এড কৰি ৰাখিছিল। আৰু এমাৰ্জেঞ্চি মেছেজ এলাৰ্ট ডিজেবল কৰি ৰাখিলে মেছেজ যাব আপোনাৰ ৰিলেটিভ নাম্বাৰলৈ। মই ইয়াত মেছেজ এলাৰ্টটো ডিজেবল কৰি ৰাখিলোঁ আৰু আপোনাৰ বিপদৰ সময়ত পাৱাৰ বটনত 3বাৰ প্ৰেছ কৰিব লাগিব আৰু প্ৰেছ কৰাৰ পিছত এইটো এমাৰ্জেঞ্চি হেল্পলাইন নাম্বাৰ 112 আৰু আপোনাৰ ৰিলেটিভ নাম্বাৰলৈ, যিটো নাম্বাৰ আপুনি SOSত ছেভ কৰি ৰাখিছিল, তাত লৈ এনেদৰে এটা হেল্পলাইন নাম্বাৰৰ পৰা মেছেজ যাব আৰু লগতে আপোনাৰ লোকেশ্যনো যাব। ধন্যবাদ।